parents, my tumalaka kazi, amar second year zi first paper man kitab ase he kitab khonor manot bhugolor moi tumaloko kokon man jonongkha bhugolor porot kom jonongkha bhugolok ingrejit ka hoy population geography etia moi tumaloko kazi e kita bisoyor por kokon man kom jonongkhar khonotto jonongkhar bitti sabhabik bitti jonongkhar upangkho aru jonongkhar bitoronot probhab pelua karokhomu গতিকে আমি সকলোৱে জানো যে জনসংখ্যা ভূগোলক ইংৰাজীত আমাৰ কলৈ পপুলেশ্যন জিওগ্ৰাফি কি অধ্যয়ন কৰে যে আমাৰ সমগ্ৰ পৃথিৱীৰ জনসংখ্যা বিলাকৰ কোনো এখন দেখাত বাক কৰা যিমান মানুহ আছে বা জনসংখ্যা আছে এই জনসংখ্যা সম্বন্ধীয় কথা বিলাক আমাৰ জনসংখ্যা ভূগোলত অধ্যয়ন কৰা হয় কোনো এখন ঠাইত জনসংখ্যাৰ পৰিমাণ কিমান আছে জনসংখ্যাৰ ঘনত্ব কিমান লিংগানুপাত কেনেকুৱা বা অর্থনৈতিক কি কি কাৰকে অর্থনৈতিক সামাজিক আমাৰ প্ৰাকৃতিক কি কি কাৰকে জনসংখ্যা বিতৰণত সহায় কৰিছে এই সকলোবিলাক কথা আমাৰ জনসংখ্যা ভূগোলত অধ্যয়ন কৰা হয় কাৰণ মানুহ বাস কৰিবলৈ বা মানুহ কোনো এখন ঠাইত থাকিবৰ কাৰণে আমাৰ এটা নিৰ্দিষ্ট পৰিৱেশৰ প্ৰয়োজন হয় গতিকে তাত জনসংখ্যা বাস কৰিব লাগিলে সেই পৰিৱেশটোৰ যিহেতু দৰকাৰ গতিকে তাত আমি পৰিৱেশিক অধ্যয়নবিলাক আমাৰ তাৰ লগত জড়িত হৈ থাকে এতিয়া মই তোমালোকক প্ৰথম কম যে জনসংখ্যাৰ ঘনত্ব পপুলেশ্যন ডেনসিটি বুলি কোৱা হয় জনসংখ্যাৰ ঘনত্ব কি আমি সকলোৱে জানো যে সহজ ভাষাত যদি আমি কওঁ তেতিয়াহ'লে প্ৰতি বৰ্গ কিলোমিটাৰ যিমানজন মানুহ বাস কৰে কোনো এখন ঠাইত সেইটোক আমি জনসংখ্যাৰ ঘনত্ব বুলি কওঁ তুমি যিকোনো ঠাই এখনৰ জনসংখ্যাৰ ঘনত্ব যদি আমি মানে বাছি উলিওৱাওঁ বা জনসংখ্যাৰ ঘনত্ব যদি আমি নিৰ্ণয় কৰোঁ তেতিয়াহ'লে আমি এটা সূত্ৰৰ সহায়ত উলিয়াব পাৰোঁ যে কি সূত্ৰটো জনসংখ্যাৰ ঘনত্ব ইকুৱেলটো মুঠ জনসংখ্যাক মাটিকালিৰে যেতিয়া হৰণ কৰা হয় তেতিয়াহ'লে আমাৰ কোনো এখন ঠাইত জনসংখ্যাৰ ঘনত্বটো নিৰ্ণয় হয় এনেকৈ আমি জনসংখ্যাৰ ঘনত্বৰ মানটো আমি উলিয়াব পাৰোঁ তাৰপিছত আমি যদি জনসংখ্যা বৃদ্ধি সম্বন্ধে চাওঁ তেতিয়াহ'লে জনসংখ্যাৰ বৃদ্ধি এইটোৱে যে কোনো এখন ঠাইত যিকোনো এখন ঠাইত এটা নিৰ্দিষ্ট সময়ৰ মাজত এটা নিৰ্দিষ্ট দুটা সময়ৰ মাজত যে জনসংখ্যাৰ জন্ম বা মৃত্যুৰ হাৰৰ মানে হ্ৰাস বৃদ্ধিৰ কাৰণে যি জনসংখ্যাৰ পৰিৱৰ্তন হয় ঠাইখনত সেইটোক আমি ক'ব পাৰোঁ জনসংখ্যাৰ বৃদ্ধি গতিকে এনেকুৱাকৈ আমাৰ জনসংখ্যাৰ বৃদ্ধি হৈ থকা আমি দেখিব পাওঁ তাৰপিছত ইয়াৰ লগত আন এটা থাকিব আমাৰ জনসংখ্যাৰ বৃদ্ধিৰ লগত জনসংখ্যাৰ প্ৰকৃত বৃদ্ধি প্ৰকৃত বৃদ্ধিটো এনেকুৱা যে জন্ম মৃত্যুৰ হাৰৰ লগত আমাৰ আন এটা উপাংশ লগ হ'ব সেইটো হৈছে প্ৰব্ৰজন আৰু প্ৰব্ৰজনৰ কথা তোমালোকে নিশ্চয় জানা যে প্ৰব্ৰজনক ইংৰাজীত কোৱা হয় মাইগ্ৰেশ্যন এতিয়া প্ৰব্ৰজন বুলি যদি আমি কওঁ তেতিয়াহ'লে আমাৰ প্ৰব্ৰজনৰ মূল কথাটো হৈছে যে যেতিয়া মানুহ কোনো এখন ঠাইৰ পৰা আন এখন ঠাইলৈকে যিকোনো কাৰকৰ দ্বাৰা আকৰ্ষিত হৈ বা বিকৰ্ষিত হৈ পেলাই ঠাইখন এৰি গুচি যায় বা আন এখন ঠাইলৈকে সেই কাৰকবিলাকৰ দ্বাৰা আকৰ্ষিত হৈ ঠাইখনলৈকে গুচি যায় তেতিয়া সেইটোক আমি সহজ ভাষাত প্ৰব্ৰজন বুলি ক'ব পাৰোঁ এতিয়া প্ৰব্ৰজনৰ ক্ষেত্ৰত আন্তঃপ্ৰব্ৰজন বহিঃপ্ৰব্ৰজন দুটা থাকে আন্তঃপ্ৰব্ৰজন মানে হৈছে যেতিয়া মানুহবিলাক আহি পেলাই নতুন ঠাইখনত আহিব তেতিয়াহ'লে সেই নতুন মানুহখিনিক আন্তঃপ্ৰব্ৰজক বুলি ক'ব আকৌ যেতিয়া যিটো উৎসস্থল থাকিব সেই উৎসস্থলটো এৰি যেতিয়া মানুহ লক্ষ্যস্থললৈ যাব সেইখিনি মানুহক বহিঃপ্ৰব্ৰজক বুলি ক'ব গতিকে এনেকুৱাকৈ প্ৰব্ৰজনটো আমাৰ যি জনসংখ্যাৰ প্ৰকৃত বৃদ্ধি আছে তাৰ লগত আমাৰ আহি পৰিব তাৰপিছত আমাৰ যদি জনসংখ্যাৰ স্বাভাৱিক বৃদ্ধি চাওঁ স্বাভাৱিক বৃদ্ধিটো ঠিক তেনেকুৱাই জন্ম মৃত্যুৰ যি হাৰ আছে সেই হাৰৰ যি হ্ৰাস বৃদ্ধি হৈ থাকে তাক আমি জনসংখ্যাৰ যি স্বাভাৱিক বৃদ্ধি হিচাপে আমি ক'ব পাৰোঁ গতিকে এনেকুৱাকৈ আমাৰ জনসংখ্যাৰ চমু চমু জনসংখ্যা ভূগোল বা পপুলেশ্যন জিঅ'গ্ৰাফিৰ যি সৰু সৰু কিছুমান ডেফিনিশ্যন আছে সেইবিলাকক আমি আমি এনেদৰে বুজি ল'ব লাগিব তেতিয়াহ'লে আমাৰ আমি হয়তো তাৰ বিষয়ে কথাখিনি গম পাম গতিকে সৰু সৰু ডেফিনেশ্যনবিলাক সদায় মন কৰিবলগীয়া এইবিলাক চালেহে আমাৰ আমি যেতিয়া বহল ভিত্তিত পপুলেশ্যন জিঅ'গ্ৰাফি ষ্টাডি কৰিম তেতিয়া আমাৰ এই সৰু সৰু ডেফিনেশ্যনখিনি ক্লিয়াৰ থাকিলে আমি ষ্টাডিত আমাৰ সুবিধা হ'ব তাৰপিছত তোমালোকক নেক্সট মই ক'ব ওলাইছোঁ আমাৰ জনসংখ্যাৰ বিতৰণত চৰি জনসংখ্যাৰ উপাংশ জনসংখ্যাৰ উপাংশ বুলি কওঁতে তাত তিনিটা কথা আহিব এটা হৈছে জন্ম হাৰ এটা হৈছে মৃত্যুৰ হাৰ আৰু আনটো হৈছে প্ৰব্ৰজন এতিয়া জন্মৰ হাৰ কোনো এখন ঠাইত জন্ম হাৰক কেনেকৈ নিৰ্ণয় কৰা হয় যে প্ৰতি এহাজাৰজন মানুহৰ বিপৰীতে কিমান জীৱিত শিশু আছে কোনো এখন ঠাইত তেনেকৈ আমাৰ জন্মৰ হাৰটো উলিওৱা হয় সেইটোক চি বি আৰ বুলি কয় ক্ৰুড বাৰ্থ ৰেট বা অপৈণত জন্মৰ হাৰ বুলি কোৱা হয় আনহাতে আমি যদি চাওঁ মৃত্যুৰ হাৰ কেনেকৈ উলিওৱা হয়
হেতু কোনো এখন ঠাইত 1000 জন শিশুৰ বিপৰীতে কিমানখিনি শিশু মৃত্যু হৈছে বছৰটো ঠিকিনি আমি সিডিআর বুলি ক'ব পাৰো ক্ৰুড ডেথ ৰেট গতিকে এনেকুৱা কা আমি জন্মৰ হাৰ মৃত্যুৰ হাৰটো নিৰ্ণয় কৰিব পাৰো ঠিক তেনেকৈ মই প্ৰবজনৰ কথা তোমালোকক কলোৱে যে প্ৰবজনো ঠিক তেনেকৈ যে এখন ঠাইত কিমান প্ৰবজন হৈছে আন্তঃপ্ৰবজন কিমান হৈছে বহিঃপ্ৰবজন কিমান হৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰি এই জনসংখ্যা ৰূপাংশকৈটা আমাৰ অধ্যয়ন কৰা হয় তাৰ পিছত আমি যদি চাওঁ জনসংখ্যাৰ বিতৰণৰ প্ৰভাৱ পেলোৱা কাৰকবিলাক তেতিয়া হলে আমি এইটো কথা মন কৰিব লাগিব যে জনসংখ্যাৰ বিতৰণত যথেষ্ট সংখ্যক কাৰকে আমাৰ প্ৰভাৱ পেলায় উদাহৰণস্বৰূপে যদি আমি চাওঁ তাৰ প্ৰাকৃতিক কাৰক থাকিব পাৰে অৰ্থনৈতিক কাৰক থাকিব পাৰে সামাজিক কাৰক থাকিব পাৰে বিভিন্ন ধৰণৰ কাৰক থাকিব পাৰে আৰু এই কাৰকসমূহৰ ওপৰত নিৰ্ভৰ কৰিয়ে মানুহে কোনো এখন ঠাই বাছনি কৰি লয় যিখনত মানুহ থাকিবলৈ সুবিধাজনক হয় এতিয়া প্ৰাকৃতিক কাৰক বুলি কওঁ যদি তাৰে ভিতৰত থাকিব পাৰে জলবায়ু থাকিব পাৰে জলবায়ুটো যদি আমাৰ ভাল হয় তেতিয়াহ'লে সেই জলবায়ুটোত আমাৰ সাধাৰণতে মৌচুমী জলবায়ু আমাৰ ভাৰতবৰ্ষত থকাৰ কাৰণে আমি বা অসমৰ মানুহবিলাকে এই মৌচুমী জলবায়ুত বাস কৰি ভাল পাওঁ সেইকাৰণে আমি জলবায়ুত থাকিবৰ কাৰণে বাস কৰিবৰ কাৰণে পচন্দ কৰোঁ ঠিক তেনেকুৱাকে তোমাৰ পানীৰ সুবিধা থাকিব লাগিব পানীৰ অসুবিধা যদি হয় কোনো এখন ঠাইত তেতিয়াহ'লে আমাৰ পানীৰ অসুবিধা থকা ঠাইবিলাকত মানুহ বাস কৰিবলৈ অকণমান অসুবিধা হ'ব তাৰপিছত নেক্সট যদি আমি চাওঁ মাটি মাটি আমাৰ সুবিধাজনক ঠাইত মাটিবিলাক লাগিব কাৰণ স্থলাকৃতিটো যদি ওখোৰা মোখোৰা হয় বা কোনো ধৰণৰ মৰুভূমি হয় মালভূমি হয় তেনেকুৱা ঠাইত আমি বাস কৰিব নোৱাৰোঁ গতিকে সমান বা সমভূমি অঞ্চলত আমি মানুহে বাস কৰিবলৈ সুবিধাজনক বা আমি ভাল পাওঁ গতিকে তেনেকুৱা ধৰণৰ স্থলাকৃতি আমি যদি চাওঁ তেতিয়াহ'লে তেনেকুৱা ঠাইত আমি জনসংখ্যাৰ বেছিকৈ বিতৰণ হৈ থকা আমি দেখিব পাওঁ অৰ্থাৎ জনসংখ্যা বেছিকৈ থকা আমি দেখিব পাওঁ আনহাতে আমাৰ অৰ্থনৈতিক কিছুমান কাৰক আছে যিবিলাক ধৰা হ'ল খনিজ সম্পদৰ উৎঘাটন থাকিব পাৰে উদ্যোগিক অঞ্চল থাকিব পাৰে সেইবিলাকৰ ওপৰত নিৰ্ভৰ কৰিও মানুহে বিভিন্ন ধৰণে বাস কৰা আমি দেখিব পাওঁ উদাহৰণস্বৰূপে যিবিলাক আফ্ৰিকাৰ কাটাংগা জামিয়া যিটো আমাৰ খনি অঞ্চল আছে সেইটোৰ আমি কথা ক'ব পাৰোঁ উদাহৰণস্বৰূপে কাৰণ সেইটো হৈছে এটা খনি অঞ্চল তাত যথেষ্ট সংখ্যক মানুহে বাস কৰে কাৰণ সেই খনিৰ পৰা যিবিলাক তেওঁলোকে খনিজ সম্পদ আহৰণ কৰে সেইবিলাক আহৰণ কৰি তেওঁলোকে তাতে আকৌ উদ্যোগত সেইবিলাক কেঁচামাল হিচাপে ব্যৱহাৰ কৰি তাৰ পৰা নতুন নতুন বস্তুবিলাকৰ তেওঁলোকে তৈয়াৰ কৰে গতিকে তেনেকুৱা অঞ্চলবিলাকত সাধাৰণতে আমাৰ জনসংখ্যাৰ যিটো বিতৰণ সেইটো বেছিকৈ দেখিব পোৱা যায় গতিকে সেইবিলাক হৈছে অৰ্থনৈতিক কাৰক সেই অৰ্থনৈতিক কাৰকবিলাকেও বিশেষভাৱে আমাৰ জনসংখ্যাৰ বিতৰণত প্ৰভাৱ পেলায় তাৰপিছত আৰু নেক্সট যদি আমি চাওঁ সামাজিক কাৰক কিছুমান আছে ধৰা হ'ল সামাজিক কাৰকৰ ভিতৰত আমাৰ কোনো এখন ঠাইত যদি ৰাজনৈতিক সমস্যা নাথাকে বা ঠাইখনৰ ভৌগোলিক চাৰিসীমা যদি ঠিকে থাকে গতিকে তেনেকুৱা ঠাইবিলাকত সাধাৰণতে মানুহবিলাক বাস কৰিবলৈ সুবিধাজনক হয় বা ভাল পায় মানুহে বাস কৰিবলৈ কাৰণ আমি যেতিয়া বাস কৰোঁ আমাৰ যদি অনবৰতে ঠাইখনত হাই কাজিয়া বা এনেকুৱা যুদ্ধ বিগ্ৰহ হৈ থাকে তেতিয়া আমাৰ অকণমান অসুবিধাৰ সন্মুখীন হওঁ আমি গতিকে অৰাজকতা নথকা এটা সুস্থ সুন্দৰ পৰিৱেশত আমি বাস কৰিবলৈ ইচ্ছা কৰোঁ গতিকে সেইটো এটা আমাৰ মূল কাৰক যাৰ কাৰণে আমি জনসংখ্যা বিতৰণত প্ৰভাৱ পেলায় সেই কাৰকটোও গতিকে এই কাৰককেইটাৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ মানুহ অৰ্থাৎ জনসংখ্যাবিলাক বেলেগ বেলেগ ঠাইবিলাকত আমাৰ বাস কৰা দেখিবলৈ পোৱা যায় আৰু পৃথিৱীৰ এনেকুৱা কিছুমান ঠাই আছে য'ত জনসংখ্যাৰ পৰিমাণ একেবাৰে বেছি কিছুমান এনেকুৱা ঠাই আছে য'ত জনসংখ্যাৰ পৰিমাণ একেবাৰে কম উদাহৰণস্বৰূপে যদি আমি চাওঁ সমভূমি অঞ্চল বা মালভূমি অঞ্চল এনেকুৱা অঞ্চলবিলাকত আমাৰ জনসংখ্যাৰ ঘনত্ববিলাক সদায় বা বিতৰণবিলাক সদায় বেছি দেখিব পাওঁ কিন্তু যিবিলাক আমাৰ মৰুভূমি অঞ্চল আছে বা কিছুমান তোমাৰ অকণমান অসমান ওখোৰা মোখোৰা ঠাই আছে যিবিলাকত অকণমান জনসংখ্যাবিলাক বাস কৰাৰ কাৰণে অসুবিধা হয় গতিকে তেনেকুৱা ঠাইবিলাকত সদায় ভাল ঠাইবিলাক সদায় সুস্থিৰ ঠাইবিলাক সদায় মানুহে জনসংখ্যা বাস কৰিবৰ কাৰণে সদায় ইচ্ছা কৰে গতিকে এই কথাখিনিৰ ওপৰত এইকেইটা উপাদানৰ ওপৰত নিৰ্ভৰ কৰি জনসংখ্যা বিতৰণ হোৱা দেখিবলৈ পোৱা যায় গতিকে তোমালোকক মই আজি এইখিনি কথাই কৈছোঁ তোমালোকে অকণমান জনসংখ্যা ভূগোল কি বা জনসংখ্যা ভূগোলে কি অধ্যয়ন কৰে তাৰ কাৰকসমূহ এইখিনি কথা তোমালোকে অকণমান চাবা তেতিয়া তোমালোকে এই চেপ্টাৰটো তোমালোকৰ যিটো চেপ্টাৰ আছে পৃথিৱীৰ জনসংখ্যাৰ বিতৰণ ঘনত্ব বৃদ্ধি এই চেপ্টাৰটো তোমালোকৰ ক্লিয়াৰ হ'ব গতিকে আজিলৈ এইখিনিয়ে নেক্সট মাহ কবি যাম